Welcome back guys, namaskar, hubrobat, good morning, dear team of Soina, the video of Kaluka, so I got so guys. আজি পাঁচশালে পল তো হে গাইজ ব্লগ টো চাই থাকো আজি ব্লগ টো মানে বহুত ইণ্টাৰেষ্টিং হ'ব মানে কি হ'ব আজি জলচিপ চেলেঞ্জ তো আপোনালোকে জলচিপ খাই পাইছে না খাই পাইছে এইটো কমেণ্ট কৰি জানিব মানে কেনে লাগে খাই মই এক্সপেৰিয়েঞ্চটো ভাল নাই দেখিছোঁহে আজিলৈকে জলচিপ দেখাই নাই মানে খাইব নাই আজিলৈকে টেষ্টটো লৈ নাই আজিলৈকে কেনে লাগে কি লাগে কেনে লাগে তো আজি টেষ্টটো লৈ চাম কেনে লাগে তো চাই থাকো কি পল ইয়াক মোৰ ব্লগ বহুত কেইটা ব্লগত দেখিছা যদি চোৱা নাই থাকা ব্লগ এটা দি দিম ডিচিশ্যনত চাব ইয়াক কিমান ইয়াকো দেখিছে তো সেয়ে বাকী দুটা মোৰ লগৰে হয় তো লগ পাইছোঁ ভাল লাগিল মানে বহুত দিনৰ মূৰত তো সেয়ে চাই থাকক ব্লগটো কেনে হয় কি হয় জলচিপ খাওঁ বলত তলত যাওঁ তো গাইজ এইটোৱে মানে বিখ্যাত জলচিপ্ছ ৰ'ব খাই আছোঁ এখনিত ইবল এইটো ইয়াৰ পঢ়াৰ ৰুম চাপতো চাওক বেটাৰ মতো চাওক তো এইটো চাওক তো গাইজ এয়া ভাৰ্গৱ এইটো পলৰ মায়ে Oh, yes. Alas, I love you. Oh, yes.
প্ৰথমতে লেখা আছে চাওক শ্বৰ্ট টিম লছ, মানে কথা ক'ব নোৱাৰা ভাবা পাৰে, তাৰপিছত মুখেদি জুয়েল খাব পাৰে, তাৰপিছত চকু ৰাঙা হ'ব পাৰে, তাৰপিছত ইফালে ৰিপ বোলে লাগে ৰিপ। সিহঁতৰ পৰা আহিলোঁ, আহি কিনে মানে সেয়া আজি মানে মানে জ্বালা, মানে ইমান জ্বালা হৈছে, ধৰিছিল না, মানে কি ক'ম, ভিটামিন কমলাক পানী খালোঁ, কিবা খালোঁ, সেয়া ঘৰত আহি ভাত খালোঁ, ভাত চাত খাই তাৰমানে অলপ ওপৰ আছোঁ, যদি ব্লগটো শেষ কৰোঁ। ত' গাইজ, যদি ভিডিঅ' ভাল পালে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যিমান পাৰে কৰি দিব দিয়ক, আৰু কমেণ্ট কৰি জানিব কেনে পালাক, আৰু বাকী সেয়ে চাবস্ক্রাইব কৰি ল'ব, টেঙত যদি ভিডিঅ' অন কৰি দিব। আৰু গাইজ এটা কথা কৈ থওঁ, মানে বাঁহৰ খুঁটাত যে ভিডিঅ' আহত অলপ দেৰি হ'ব, মানে দুটামান ক্লিপ ডিলিট হৈ গৈছিল মোৰ, ত' সেই আৰু দুই মানে নতুনকৈ বনাব লাগিব, কিন্তু এডিট কৰি থাকোঁতে মানে দুটা ক্লিপ নে অলপকে ডিলিট হৈ গৈছিল, আৰু সেইটো আছোঁ নতুনকৈ কৰিব লাগিব। বাকী সেয়াই, তেতিয়াহ'লে দিয়ক আজিলৈ, আৰু আকৌ লগ পাম নতুন ব্লগৰ সৈতে, দিয়ক ধন্যবাদ।